নমস্কাৰ আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কিছুমান খুব সুন্দৰ ফিংগাৰিঙৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ আৰু প্ৰডাক্টসমূহ ল'বলৈ হ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব যিহেতু নাম্বাৰটো দিয়া আছে আপোনালোকে কেছ অন ডেলিভাৰী নাপাব অনলাইন পে'মেণ্ট কৰিব লাগিব অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ ল'ব পাৰিব এটা শ্বিপিঙত আপোনালোকে 10টা 20টা যিমান মন যায় ফিংগাৰিং ল'ব পাৰিব 50 ৰুপিজ শ্বিপিঙত অসমৰ ভিতৰত 50 ৰুপিজ শ্বিপিঙত আপোনালোকে যিমান প্ৰডাক্ট ল'ব বিচাৰিছে যিমান কেইটা ফিংগাৰিং ল'ব বিচাৰিছে ল'ব পাৰিব ডিজাইন কেইটা এটা এটাকে দেখুৱাই দিম আৰু প্ৰাইচটোৰ সৈতে আপোনালোকক জনাই দিম কি ডিজাইন আছে আপোনালোকে এটা শ্বিপিঙত যিহেতু বহুত কেইটা ফিংগাৰিং ল'ব পাৰিব এইটো চাওক এডি ষ্টনৰ কাম কৰা আছে ডিজাইনটো থাকিব এইটো আৰু আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াতে এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে যেটো এডজাস্টেবল হয় মই এডজাস্টেবল বুলি কৈ দিম আৰু ইয়াৰে প্ৰাইচটো 165 হ'ব অনলি 165 ত খুব ধুনীয়া এটা কালেকশ্যন নেক্সট চাওক এইটো এডজাস্টেবল নহয় এইটো ফ্ৰী সাইজৰ হয় এইটো হৈছে ফিংগাৰিংটো আৰু ৰিয়েল গোল্ড যেন লাগিব ইয়াৰ প্ৰাইচটো অনলি 120 ৰুপিজ 120 টকাত এই ধুনীয়া কালেকশ্যনটো ল'ব পাৰিব নেক্সট ডিজাইনটো এইটো ৰ'জ গোল্ডত আছে খুব ধুনীয়া ষ্টন ৱৰ্ক কৰা আছে আৰু যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব এইটো এডজাস্টেবল হয় এইটো এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰ প্ৰাইচ আহিব 190 ৰুপিজ আৰু এটা সিম্পলত দেখুৱাইছো এটো আপোনালোকে ফ্ৰী সাইজত পিন্ধিব পাৰিব খুব ধুনীয়া ৰিয়েল গোল্ডত পিন্ধা যেন পাব ইয়াৰ প্ৰাইচ অনলি 120 ৰুপিজ গুটেগিটা ৰিঙে এটাতকে এটা ধুনীয়া গতিকে আপোনালোকে দেৰি নকৰিব সোনকালে বুক কৰিব এটো চাওক এটো এডজাস্টেবল হয় খুব ধুনীয়া কালেকশ্যন হয় বৰ্তমান বিয়াৰ সিজন সৰস্বতী পূজাৰ সিজন আপোনালোকে প্ৰডাক্টসমূহ ল'বলৈ সোনকালে বুক কৰি ল'ব ইয়াৰ প্ৰাইচ আছে 165 এইটো ডিজাইন চাই ইমান বেছি মৰম লগা আৰু পিন্ধিলে আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পাৰিব ডিজাইনটো হকিব এইটো ৰেগুলাৰ ইউজ কৰিব পৰা খুব সুন্দৰ এটা কালেকশ্যন হয় মই পিন্ধি দেখুৱাইছো আপোনালোকক এই সব ডিজাইনটো খুব ধুনীয়া যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 135 কাৰোবাক যদি গিফট কৰিম বুলি ভাবিছে এই কালেকশ্যনটো মিছ নকৰিব চাওকচোন কিমান সুন্দৰ এটা ডিজাইন হয় কমপ্লিট এডি ষ্টনৰ কাম কৰা আছে এনে সিলভাৰত থাকিব সিলভাৰ পলিশত থাকিব খুব ধুনীয়া এডি ষ্টনত বহুত বেছি ধুনীয়া লগা এটা কালেকশ্যন হয় সিম্পলত খুব বেছি ধুনীয়া লগা এটা কালেকশ্যন এডজাস্টেবল হয় প্ৰাইস আহিব 165 অলপ আগতে দেখুৱা গোল্ডেন ডিজাইনটোৰ দৰে হয় ইয়াৰে প্যাটাৰ্নটো বেলেগ হয় ভিতৰ যেটো প্যাটাৰ্ন আছে হেটো প্যাটাৰ্ন বেলেগ হয় যদি এটো ভাল লাগিছে এটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস সেম হয় 135 এটো এটা চাওক বৰ্তমান ইয়ং ছোৱালীবিলাকে এনেকুৱা ধৰণৰ কালেকশ্যন বহুত বেছি ভাল পায় সেইকাৰণে আজি এনেকুৱা ধৰণৰ কালেকশ্যনে দেখুৱাইছো আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব খুব সুন্দৰ সিলভাৰ পলিশত আছে আৰু আপোনালোকে পিন্ধি খুব বেছি ভাল পাব এটা ষ্টাইলিশ লুক দিয়া কালেকশ্যন যদি ভাল লাগিছে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 150 ৰুপিজ এইটো এটা গোল্ডেনত খুব মৰম লগা একদম সোণৰ পিন্ধা যেন পাব ৰেগুলাৰ ইউজ কৰিব পাৰিব ইমানে ধুনীয়া ডিজাইনটো চাওক মই আপোনালোক গুটি বডিটো দেখুৱাই দিছো ফ্ৰী সাইজৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব খুব বেছি ধুনীয়া হয় সকলো হাতত ধুনীয়াকৈ এডজাষ্ট হৈ যাব এইকেইটা ৰিং বিশেষকৈ ইয়ং ছোৱালীখিনিৰ কাৰণে ইমান বেছি ধুনীয়া লাগিব চাওকচোন গুটেইখিনি মাইক্ৰ ষ্টনৰ কাম কৰা গৈছে ভাল লাগিলে পটাপট বুক কৰি ল'ব প্ৰাইচটো আহিব ইয়াৰে only 165 একদম খুব সুন্দৰভাৱে নিখুঁতভাৱে এডি ষ্টনৰ কাম কৰা গৈছে পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব নেক্সট এই কালেকশ্যনটো চাওক এটো ভাল লাগিলে এটো স্ক্ৰীনশ্বট লৈ ল'ব একদম ৰেগুলাৰ পিন্ধিব পৰা ৰিয়েল গোল্ড লুকৰ কালেকশ্যন হয় প্ৰাইস আহিব ইয়াৰে only 150 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ফ্ৰী সাইজৰ হয় এইকেইটা চাওক এডি ষ্টনৰ সিলভাৰ পলিশত আছে খুব বেছি ধুনীয়া মাইক্ৰ ষ্টনৰে কাম কৰা আছে একদম ইউনিক ডিজাইন হয় আৰু এইবোৰ সেলিব্ৰিটি বিলাকে আপোনালোকে পিন্ধা দেখা পায় আপোনালোকেও এতিয়া পিন্ধিব পাৰিব খুবেই ধুনীয়া only 165 ত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো এটা 135 হয় এইটো প্ৰাইস 135 হয় এইটো ভাল লাগিলে এইটো ল'ব পাৰিব এইটো আপোনালোকে ফ্ৰণ্টৰ ফালে এনেকেও পিন্ধিব পাৰিব বা এনেকৈ পিন্ধিব পাৰিব সদায় পিন্ধিব পৰা এটা কালেকশ্যন ইমান ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটো এটা এডি ষ্টনৰ হয় খুব ধুনীয়া এনেকৈ সিলভাৰ পলিশত আছে বহুতে আজিকালি এই কালেকশ্যনটো বিচাৰে বিশেষকৈ ইয়ং ছোৱালীখিনিৰ কাৰণে আপোনালোকৰ বহুত ধুনীয়া লাগিব মিছ নকৰিব জলদি বুক কৰিব only 165 ত ল'ব পাৰিব নেক্সট ডিজাইনটো চাওক এইবোৰ ৰেগুলাৰ পিন্ধিব পৰা একদম গোল্ড লুকৰ ডিজাইন হয় আৰু দেখিছেনে এইটো ফ্ৰী সাইজত থাকিব আৰু ইমান বেছি ধুনীয়া একদম ৰিয়েল গোল্ডত বনোৱাৰ নিচিনাই পাব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব একদম বহুত ধুনীয়া প্ৰাইচটো আহিব only 135 ত এই ধুনীয়া কালেকশ্যনটো পাই আছে নিজৰ বাবেও ল'ব পাৰিব আৰু গিফটৰ বাবেও এই কালেকশ্যনসমূহ লৈ থব পাৰিব মই দুটা জেনেৰেশ্যনে পিন্ধিব পৰা কালেকশ্যনে দেখুৱাইছো কাৰণ
সৰস্বতী পূজা বুলি ক'লে ইয়ং ছোৱালীখিনি বেছি এক্সাইটমেণ্ট হৈ থাকে কি পিন্ধিম কি নিপিন্ধিম গতিকে তেওঁলোকৰ কাৰণেও দেখুৱাইছোঁ এইটো এডজাষ্টেবল এডি ষ্টনৰ চিম্পল খুব মৰম লগা কালেকশ্যন হয় প্ৰাইচটো 180 আহিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কোৱালিটি বহুত বেছি ভাল পোৱা হয় এইবোৰ কপাৰৰ প্ৰিমিয়াম কোৱালিটি হয় কপাৰৰ ওপৰত গ'ল্ড পলিচ কৰা থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ 180 হয় এইটো 180 হয় এইটো এটা ফিংগাৰিং চব ৰেগুলাৰ ইউজেবল ফিংগাৰিং হয় ফ্ৰী সাইজত থাকিব ডিজাইনটো একদম গোল্ডত বনাই লোৱা যেন পাব ইমান বেছি ধুনীয়া হয় ৰিয়েল গোল্ডৰ নিচিনা হয় আৰু ইয়াৰে চাওক পলিশটো চাওক একদম ৰিয়েল গোল্ডৰ পলিশ যেন লাগিব ইমান বেছি ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 135 নেক্সট এই ডিজাইনটো চাওক খুব মৰম লগা সিম্পল কালেকশ্যন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস 180 হয় অনলি 180 ৰুপিছত ল'ব পাৰিব এডজাষ্টেবল ফিংগাৰিং হয় সৰি এটোৰ প্ৰাইস 150 হয় নেক্সট দেখুৱাইছো তো ৰ'জ গোল্ডত আছে বহুতে ৰ'জ গোল্ডটো ভাল পায় ইয়াতে মাইক্ৰ ষ্টোনৰ কাম কৰা আছে এডজাষ্টেবল থাকিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব এটা ইউনিক ডিজাইন হয় যদি ইউনিক পিন্ধিব বিচাৰিছে এইটো ল'ব পাৰিব খুবেই ধুনীয়া কালেকশ্যন প্ৰাইস আহিব মাত্ৰ 150 ৰুপিছত ল'ব পাৰিব এইটো ডিজাইন যদি ভাল লাগিছে এইটো ল'ব পাৰিব আৰু এইকেইটা ডিজাইন একদম ৰিয়েল গোল্ডত পিন্ধিব পৰা খুবেই ধুনীয়া ডিজাইন হয় 135 তে ল'ব পাৰিব খুব ধুনীয়া ৰেগুলাৰ পিন্ধিব পাৰিব 135 অনলি ইমানবোৰ কালেকশ্যন দেখুৱাই যাম আপোনালোক কনফিউজ নহ'ব ভিডিওটো ভালকৈ চাব তেতিয়াহ'লে প্ৰত্যেকটো ডিজাইন আপোনালোকে বেলেগ বেলেগ পাব এইটো চাওক মাল্টি কালাৰত খুব ধুনীয়া এটা লাভ শেপত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ষ্টাৰ ডিজাইন আছে ইয়াতে ৰুবি ষ্টনৰ কাম কৰা আছে আৰু এয়া ফিৰোজা আৰু নেভি ব্লু কালাৰত খুব ধুনীয়া এটা মাল্টি কালাৰৰ কালেকশ্যন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এই ফিংগাৰিংটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব গোটেইকেইটা সিম্পলত এলিগেন্ট লুক দিয়া এটা কালেকশ্যন এইটো ৰেগুলাৰ ইউজেবল ফিংগাৰিং হয় বহুত ধুনীয়া আৰু এইকেইটা আপোনালোকে যেতিয়া পিন্ধিব একদম ৰিয়েল গোল্ডত পিন্ধা যেনে পাব খুব ধুনীয়া অনলি 135ত ল'ব পাৰিব ৰ'জ গোল্ডত আৰু এটা ডিজাইন দেখুৱাইছো এইটো ডিজাইন ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব ইয়াৰ প্ৰাইস আহিব অনলি 180 ৰুপিস খুব ধুনীয়া সিম্পলত বহুত ধুনীয়া লুক দিয়া এটা কালেকশ্যন এডি ষ্টনৰ কাম কৰা আছে এই ডিজাইনটো আপোনালোকে বহুত বেছি ভাল পায় ইয়াতে ভিতৰৰ ডিজাইনবোৰ বেলেগ বেলেগ থাকে কিন্তু সেটটো প্ৰায় আগতে দেখুৱা কিমান ডিজাইনৰ নিচিনা হয় যদি ভাল লাগিছে 135 ৰেগুলাৰ ইউজৰ কাৰণে ল'ব পাৰিব অনলি 135 নিজৰ বাবে ল'ব পাৰিব গিফটৰ কাৰণে আপোনালোকে একেলগে কেইটামান ফিংগাৰিং অনলি 50 ৰুপিস শিপিংতে লৈ থব পাৰিব নেক্সট এই ডিজাইনটো চাওক ইমান বেছি ধুনীয়া লগা এটা ডিজাইন অনলি 180 ৰুপিসত এই ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 180 ৰুপিস অনলি 180 ৰুপিসত পাই আছে নেক্সট আৰু এটা ডিজাইন দেখুৱাইছো এটো অলপ আগতে মই সিলভাৰত দেখুৱাইছিলো এটো চাও গোল্ডটো আছে যদি এটো ভাল লাগে এটোটো ল'ব পাৰিব 135 তে ল'ব পাৰিব সিম্পল হয় কিন্তু বহুত মৰম লাগিব পিন্ধিলে যদি ভাল লাগিছে 135 তে আপোনালোকে ল'ব পাৰিব 135 ত ল'ব পাৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছো এটো এডি ষ্টনৰ কাম কৰা আছে গুটেবল সিম্পল কালেকশ্যন দেখুৱাইছো কাৰণ আজিকালি বহুত হেভি পিন্ধি ভাল নাপায় সিম্পলটো হলে আপোনালোকে যিকোনো টাইমত পিন্ধিব পৰা কালেকশ্যন আৰু বহুত বেছি এটা ষ্টেণ্ডাৰ্ড লুক দিয়ে প্ৰাইসটো আহিব অনলি 180 ৰুপিস ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 180 ৰুপিসত খুব সুন্দৰ কালেকশ্যন হয় গোল্ডত আপোনালোকে এই এডি ষ্টন ইউজ কৰা পাব এইটো এটা সাকচন গোল্ডেন খুব ধুনীয়া ৰেগুলাৰ ইউজেবল এটা কালেকশ্যন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ডিজাইনটো প্ৰাইসটো আহিব অনলি 135 অনলি 135 তে ল'ব পাৰিব প্ৰাইসটো একদম ৰিজনেবল প্ৰাইস এটাত আপোনালোকে বস্তুসমূহ পাই আছে ৰেগুলাৰ ইউজেবল হয় ফ্ৰী সাইজত আছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা এডিএ দেখুৱাইছো ইমান বেছি ধুনীয়া কালেকশ্যন খুব ধুনীয়া এটা বক্সৰ সৈতে থাকিব গিফট কৰিবও বেছি ভাল পাব খুব বেছি মৰম লগা এটা ডিজাইন হয় যদি ভাল লাগিছে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ এডি ষ্টনৰ কাম কৰা আছে প্ৰাইস আহিব অনলি 180 ৰুপিস এই ফিংগাৰিংটো বহুতে বিচাৰি আছিল 135 তে খুব ধুনীয়া এটা ডিজাইন যেটো আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পৰা একদম সোণৰ ডিজাইনৰ এই ফিংগাৰিংটো ৰিষ্টক হৈছে 135 ত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 135 আছিল অনলি স্ক্ৰীনশ্বট লৈ ল'ব আৰু সোনকালে বুক কৰি ল'ব এইটো চাও মই দুটা কালেকশ্যন দেখুৱাইছো যাতে সকলোৱে পিন্ধিব পাৰে কাৰণ কিছুমানে ৰিয়েল গোল্ড লগা ৰেগুলাৰ ইউজৰ কাৰণে বিচাৰে আৰু কেতিয়াবা ফেন্সি ষ্টাইলিশো বিচাৰে গতিকে মই দুটা প্ৰডাক্টে দেখুৱাইছো আপোনালোকৰ যিটোৱে ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো এটা খুব মৰম লগা কালেকশ্যন অনলি 150 ৰুপিসতে পাব এইটো চাওক এইটো গোল্ডৰ ওপৰত মাইক্ৰ ষ্টন কাম কৰা আছে খুব ধুনীয়া এটা ষ্টাইলিশ কালেকশ্যন হয় এইটো চাওক ডিজাইনটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 150 ৰুপিসত ল'ব পাৰিব
নেক্সট ডিজাইনটো চাওক এইটো এটা খুব মৰম লগা কালেকশ্যন হয় আপোনালোকে স্কুল কলেজত যদি ডেইলি পিন্ধি আহিব লগা হয় এই কালেকশ্যনটো পিন্ধি আহিব পাৰিব অনলি 180 ৰুপিছত ধুনীয়া এটা ইউনিক কালেকশ্যন পাই আছে অনলি 180 সেবোৰ প্ৰাইস সেম যেন পাব কিন্তু গোটেইবোৰ ডিজাইন বেলেগ বেলেগ হয় এইটো চাওক মাইক্ৰ ষ্টনৰ কাম কৰা আছে খুব ধুনীয়া লাগিব পিন্ধিলে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ লব 180 ৰুপিছত বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন পাই আছে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত পটাপট বুক কৰি ল'ব কাৰণ একদম ইউনিক অহা ডিজাইন হয় সৰস্বতী পূজাৰ ওচৰ চাপিছে সকলোৱে বুক কৰিব চাব গতিকে আপোনাৰ যদি ভাল লাগিছে বিশেষ কাৰ্যন সোনকালে বুক কৰি ল'ব এইটো এটা ৰিয়েল গোল্ডৰ নিচিনা লগা এটা প্ৰডাক্ট 135ত ল'ব পাৰিব স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব গোটেইবোৰ প্ৰডাক্টে ইমান বেছি ধুনীয়া আহিছে আৰু এটা ৰ'জ গোল্ডত দেখুৱাইছোঁ এই ডিজাইনটো যে খুবেই ধুনীয়া লগা এটা ডিজাইন হয় এইটো এডজাষ্টেবল হয় যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব খুব ধুনীয়া মাইক্ৰ ষ্টনৰ কাম কৰা আছে প্ৰাইস আহিব অনলি 150 ৰুপিজ 150 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাব এই ফিংগাৰিংটোৰ ইমান বেছি ডিমাণ্ড আছিলে গতিকে আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু এইটো আপোনালোকে ফ্ৰী সাইজত থাকিব এটা ৰিং হয় খুব বেছি ধুনীয়া লগা যিসকলে বিচাৰি আছিলে ল'ব পাৰিব 210 টকা ইয়াৰ প্ৰাইসটো 210 টকা হয় সোনকালে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু এটা খুব সুন্দৰ কালেকশ্যন দেখুৱাইছে চাওকচোন ইমান বেছি ধুনীয়া লাগিছে কালেকশ্যনটো আপোনালোকৰো ভাল লাগিলে সোনকালে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 150 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাই আছে একদম ওচৰৰ পৰা মই দেখুৱাইছোঁ এয়া চাওক ডিজাইনটো খুব বেছি মৰম লগা ডিজাইন অনলি 150 ৰুপিছতে পাই আছে নেক্সট এই ডিজাইনটো চাওক এইটো এটা খুব মৰম লগা ডিজাইন হয় ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 165তে ল'ব পাৰিব অনলি 165 প্ৰথমতে দেখুৱা এই ডিজাইনটো 135 কৈ গৈছিলে ইয়াৰ প্ৰাইসটো 160 হয় ইয়াৰ প্ৰাইসটো 160 হয় এইটো এটা চাওকচোন কিমান ধুনীয়া কালেকশ্যন কিউব ষ্টনৰ কাম কৰা আছে বিৰাটেই ধুনীয়া এটা ডিজাইন ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ প্ৰাইস আহিব 210 টকা এইটো যদি ল'ব খুজিছে স্ক্ৰিনশ্বট ল'ব 210 টকাত ল'ব পাৰিব আৰু এটা খুব সুন্দৰ ফিংগাৰিং দেখুৱাব বিচাৰিছোঁ এইটো হৈছে ওম লিখা এটা ফিংগাৰিং যদি আপোনালোকে হাজবেণ্ড ওয়াইফ একেলগে পিন্ধিব বিচাৰিছে তেতিয়াহ'লে একেলগে ল'ব পাৰিব মই হাজবেণ্ডৰ কাৰণে বা এইটো হৈছে ওয়াইফৰ কাৰণে বা কাৰোবাক যদি গিফট কৰিব বিচাৰিছে তেনেকৈও ল'ব পাৰিব ফ্ৰী সাইজত আছে এইটো ওম ফিংগাৰিং হয় আৰু আপোনালোকে যদি জেন্টছৰ কাৰণে ল'ব বিচাৰিছে ওম লিখা ফিংগাৰিং সেইটো আপোনালোকে ল'ব বিচাৰিলে মোক মেছেজ কৰিব মই দেখুৱাই দিম ইয়াৰ প্ৰাইস আহিব 150 ৰুপিজ নেক্সট এই এডি ষ্টনৰ কালেকশ্যনটো চাওক জাষ্ট ওয়াও কালেকশ্যন এনেকৈ গোটেই মাইক্ৰ ষ্টনৰ কাম কৰা হৈছে সিম্পল এলিগেন্ট লুক দিয়া এটা খুব ধুনীয়া কালেকশ্যন হয় অনলি 150 হয় প্ৰাইসটো 165 হয় সৰি মোৰ ভুল হৈছিল 150 এইটো 165ৰ কালেকশ্যন নেক্সট এই কালেকশ্যনটো চাওক ইয়াৰ প্ৰাইস আহিব অনলি 135ত ল'ব পাৰিব সোনকালে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যিসকলে সিম্পল ভাল পায় এই প্ৰডাক্টটো ল'ব পাৰিব অনলি 150 ৰুপিছত খুব মৰম লগা একদম সৰু সৰু ষ্টন ইউজ কৰা হৈছে ষ্টন এৰি যাব বুলি চিন্তা কৰিব নালাগে একদম নিখুঁতভাৱে কাম কৰা গৈছে আৰু প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন হয় অনলি 150 ইয়াৰে প্ৰাইস নেক্সট দেখুৱাইছোঁ যিখিনি পুৰণি ডিজাইনৰ কালেকশ্যন হয় আমি বৰপেটীয়া মেড বুলি কওঁ এই কালেকশ্যনটো আপোনালোকে এডজাষ্টেবল পাব পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে একদম পাতৰ ডিজাইন আৰু একদম যেতিয়া আমি সোণত বনাই লওঁ তেনেকুৱা হয় চাওক একদম সোণত বনাই লোৱাৰ নিচিনা হয় পলিশ আৰু কাটিং চাওক একদম সোণৰ নিচিনা হয় ইমান বেছি ভাল কোৱালিটি পাব আপোনালোকে অনলি 280 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 180 ৰুপিছৰ এই ধুনীয়া কালেকশ্যনটো ল'ব বিচাৰিলে স্ক্ৰিনশ্বট লৈ ল'ব এডজাষ্টেবল হয় এনেকৈ খুব ধুনীয়া ধুনীয়া ষ্টনৰ কাম কৰা গৈছে পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব এই ফিংগাৰিংটো চাওকচোন কিমান ধুনীয়া লিভ ডিজাইনত আছে আৰু এডজাষ্টেবল হয় একদম কোৱালিটি সোণৰ দৰে আপোনালোকে যেতিয়াই ল'ব আৰু যিসকলে মোৰ পৰা এই ফিংগাৰিংবোৰ লৈছে তেওঁলোকে নিজে কমেণ্ট কৰিছে আৰু ৰিভিউবোৰ চাবলৈ হ'লে ফেচবুক পেজত গৈ আপোনালোকে ৰিভিউ চাব পাৰিব অনলি 250 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাই আছে ৰেগুলাৰ ইউজো কৰিব পাৰিব আপোনালোকে ইমান ধুনীয়া সোণৰ পিন্ধিলে সোণৰ বুলিয়েই ক'ব আপোনালোকক আৰু এটা ষ্টনৰ সিলভাৰত ষ্টনৰ কাম কৰা দেখুৱাইছোঁ এইটো ভাল লাগিলে এইটো ল'ব পাৰিব খুব সুন্দৰ কালেকশ্যন হয় এডজাষ্টেবল থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 160 ৰুপিজ
এইটো এটা চাওক খুব মৰম লগা কালেকশ্যন লাভ শেপত আছে পিংক হোৱাইটতে আছে আৰু কোৱালিটি সেম বৰপেটীয়া মেট পুৰণি ডিজাইনতে বনোৱা গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ৰিয়েল গোল্ডৰ নিচিনা অনলি 250 ৰুপিছতে ল'ব পাৰিব অনলি 250 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাই আছে নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটোত আপোনালোকে যদি ডিঙিৰ সেটো ল'ব বিচাৰিছে ইয়াৰিং আৰু লকেট চেন সেই তেনেকুৱা আছে আপোনালোকে জনাই দিব মই ফটো দেখুৱাই দিম সেম ডিজাইনত যদি কম্বো কৰি পিন্ধিব বিচাৰিছে তেতিয়া ল'ব পাৰিব এটা ময়ূৰৰ ডিজাইন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো বাটাৰফ্লাই ডিজাইনত আছে বাটাৰফ্লাই সেটো পাই যাব আপোনালোকক যদি বাটাৰফ্লাই সেট লাগে সেটটো লাগে বুলি বুক কৰিব পাৰিব বা মোক মেছেজ কৰিব হেমতে আপোনাক ফটো দিয়া হ'ব এইটো এডজাস্টেবল ফিংগাৰিং হয় আকৌ কেইটামান সিম্পল কালেকশ্যন দেখুৱাইছোঁ এইটো প্ৰাইস আহিব 120 টকা ফ্ৰী সাইজৰ হয় ফ্ৰী সাইজ যেহেতু যিখিনি ৰিয়েল গোল্ডৰ নিচিনা ৰেগুলাৰ পিন্ধিব পৰা কালেকশ্যন তাতে ফ্ৰী সাইজ হয় কাৰণ এডজাস্টেবল কৰিলে তাতে ৰিয়েল গোল্ডৰ লুকটো নাথাকে অনলি 120 ৰুপিছতে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ এইটো চাওক এটা খুব মৰম লগা 120 টকাতে এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অনলি 120 এইটো এটা ফিংগাৰিং 120 ৰুপিছত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ একদম সিলভাৰত মাইক্ৰ'ষ্টনৰ কাম কৰা আছে 180 ৰুপিছত ল'ব পাৰিব খুব ধুনীয়া ধুনীয়া কালেকশ্যন আৰু বহুতখিনি কালেকশ্যন আছে ভিডিঅ'টো যিমান দেখুৱাই থকা যায় লং হৈ থাকিব সেইবাবে মই অলপ জলদি জলদি দেখুৱাব ওলাইছোঁ এইটো ৰ'জ গ'ল্ডত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ প্ৰাইস আহিব 150 ৰুপিছ খুব ধুনীয়া 150 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো ল'ব পাৰিব এনেকৈ চাওক ডিজাইনটো ইউনিক ডিজাইন হয় আৰু এটা 120 ৰুপিছৰ ফিংগাৰিং দেখুৱাইছোঁ ৰেগুলাৰ ইউজেবল যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এটা ডালত চৰাই পৰি থকা নিচিনা ডিজাইনটো হয় আপোনালোকৰ যদি ভাল লাগিছে ল'ব পাৰিব ডিজাইনটো অলপ বেলেগ ধৰণৰো হ'ব পাৰে আপোনালোকৰ ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট লৈ ল'ব আৰু যদি ষ্টনত আপোনালোকে এই ডিজাইনটো বিচাৰে তেতিয়াহ'লে এই ডিজাইনটো ল'ব পাৰিব ইয়াৰে প্ৰাইচটো আহিব মাত্ৰ 100 ইয়াৰ প্ৰাইস আহিব অনলি 135 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব 135ত ল'ব পাৰিব এইটো ডিজাইন চাওক খুব ধুনীয়া এটা ডিজাইন হয় ফ্ৰী সাইজত আছে আৰু বিয়াত পিন্ধিবও পাৰিব মাত্ৰ 210 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে অনলি 210 ৰিয়েল গোল্ডৰ নিচিনা লাগিব পিন্ধিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট 120 ৰুপিছৰ আৰু এটা সিম্পল কালেকশ্যন দেখুৱাইছোঁ যিটো ৰেগুলাৰ পিন্ধিব পাৰিব অনলি 120 ৰুপিছ হয় নেক্সট আৰু এটা 120 ৰুপিছৰ কালেকশ্যন দেখুৱাইছোঁ য'ত ষ্টন ইউজ কৰা আছে আপোনালোকে এনেকৈ পিন্ধিব পাৰিব মাত্ৰ 120 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট লৈ ল'ব জলদি এই কালেকশ্যনটো চাওক খুব ধুনীয়া এটা কালেকশ্যন হয় সিলভাৰত গোটেই ষ্টনৰ কাম কৰা আছে পিন্ধিলে যে ইমান বেছি ধুনীয়া লাগিব ইয়াৰ প্ৰাইস আহিব মাত্ৰ 165 অনলি 165ত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এই ডিজাইনটো চাওক এইটো এটা সিম্পলত 120 ৰুপিছত খুব ধুনীয়া কালেকশ্যন হয় এনেকৈ ৰিং ডিজাইনত আছে যদি স্ক্ৰীনশ্বট লৈ ভাল লাগিলে আপোনালোকে জলদি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 120 ৰুপিছৰ আৰু এটা ধুনীয়া কালেকশ্যন দেখুৱাইছোঁ ভাল লাগিলে সোনকালে বুক কৰি ল'ব মাত্ৰ 120 টকাত ল'ব পাৰিব আৰু এটা কালেকশ্যন চাওক অনলি 150 ৰুপিছত এই ধুনীয়া কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ কালেকশ্যন অনলি 150 নেক্সট আৰু এটা ডিজাইন চাওক এইটো ডিজাইন যে ইমান বেছি ধুনীয়া লাগিছে ষ্টাৰ ডিজাইনত আছে আৰু ডাবল লেয়াৰত আছে চাওক ডাবল লেয়াৰত আছে এটা তলত গোল্ডেন কাম কৰা গৈছে আৰু ওপৰত এয়া মাইক্ৰ ষ্টনৰ কাম কৰা গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 180 ৰুপিছত এই এডজাষ্টেবল ফিংগাৰিংটো ল'ব পাৰিব একেবাৰে শেষত তিনিটা কালেকশ্যন দেখুৱাইছোঁ এইটো চাওক খুব ধুনীয়া এটা কালেকশ্যন অনলি 150 ৰুপিছত ল'ব পাৰিব নেক্সট আৰু এইটো এটা ডিজাইন চাওক ইমান বেছি ধুনীয়া ডিজাইন হয় যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ভিতৰৰ ষ্টনৰ কাম কৰা আছে এইটোৰ প্ৰাইজো 150 হয় এইটোৰ প্ৰাইজো 150 হয় স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ ইয়াৰে প্ৰাইচ 165 হয় য়ং ছোৱালীখিনিৰ কাৰণে খুব বেছি ভাল লগা এটা কালেকশ্যন খুব তেওঁলোকে পছন্দ কৰিব সেই ষ্টাৰ ডিজাইনত আছে মাইক্ৰ ষ্টনৰ কাম কৰা আছে এটা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 165ত ল'ব পাৰিব খুব ভাল কোৱালিটি যিমানখিনি কালেকশ্যন দেখুৱালোঁ সকলো কোৱালিটি বেষ্ট অন বেষ্ট হয় প্ৰিমিয়াম কোৱালিটিত থাকিব ভাল লাগিলে বুক কৰি ল'ব আপোনালোকে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যিটোৱে কালেকশ্যন ভাল লাগিছে সেইটোৱে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব